Moi, je dis, c'est pas vrai. এখন আজি বনাবলৈ লৈছোঁ চব্জি। এয়া পটল, তাৰপৰা আলু কাটি লৈছোঁ আৰু ভেন্দি দি দিছোঁ একদম ডাঙৰ ডাঙৰকৈ, আৰু বেঙেনা এটা দি দিছোঁ মোলৈ। এনেকৈয়ে ভাজিখন বনাওঁ। দাইলো হৈ গ'ল, দাইলকণত ইয়াৰ পৰা তেল অকণমান দি দিম। অকণমান ইয়াত দি দিছোঁ তেল। পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এয়া ঘৰ কাম বনবোৰ কৰি মেলি চোৱা, দেখিছে ভাতকেইটা বনাই হৈ গ'ল, আকৌ মাছ উলিয়াইছে, সেই মাছ ফ্ৰাই কৰোঁগৈ। চাই যাব আজিৰ দিনটো কি কৰোঁ। বাছি হ'ল, পেটু চেটু পেলাই দিয়ক ভালকৈ চাফা, নিমখ অকণমান দি তুমি ৰ'ব। দিখৌ মাছ খাম আৰু তেতিয়াহ'লে আজি। কেলাহী হাততে কৈছে অ, এই ভিডিঅ' এটা চাই থাকোঁতে এনেকুৱা লোকেল মাছ দেখিছিলোঁ। মই বোলো বহুদিন নাই খোৱা দেই লোকেল মাছ, এনেকুৱা নদী চদীৰ মাছ। ভাবিছিলোঁ আজি ওলালে উলিয়ালে হৈ গ'ল মাছ। এনে চালানী মাছ খোৱা আৰু এনেকুৱা বিল চিল নদী চদী মাছ খোৱাও বহুত পাৰ্থক্য নাই। খাই লওঁ আৰু আজিৰ আইটেম। আৰু দেখিছে এই ভাত, টেঙা, তাৰপৰা বুট, এইটো হৈছে আমৰ আম চুচি লোৱা, এইফালে তিয়ঁহ চালাড, এইফালে এইবোৰ পটল আৰু ভেন্দি চব্জি আৰু দালি। অঁ মাছ আনিবলৈ পাহৰিছোঁৱে, মাছ পাহৰিছিলোঁৱে খাবলৈ। আৰু খাই লওঁ ভাতকেইটা। ভাতকেইটা খাই লৈছোঁ দেই। মাছটো খাই যাছোঁ আৰু। বিৰাট টেষ্টি অ' মাছটো। দেখিছেনে তাই কিমান আৰাম, ৱাও, খং উঠিছে, চকু চাইছে চা যেনেকৈ তাই পলালি। এতিয়া শুবলৈ দিছোঁ তোক। তাইও খাই বৈ আহি পিনি এনেকৈ ৰেষ্ট লৈছে, আৰু ময়ো খাই বৈ অকণমান দেৰি পৰিলোঁ। কিন্তুতো মোৰ আজি একদম টোপনিয়ে ধৰা থাকিবা, দিনটো আজি নাযায় নোপোৱাই নিচিনাই লাগিছে। ইমানেই আমনি লাগিছে, ইমানেই আমনি লাগিছে, ক'লৈ যাওঁ কি কৰোঁ নিচিনাই লাগিছে। কিন্তু ক'তনো যাবা,
এই দুপৰীয়াখন মানুহবোৰেতো আমাৰ খাই বৈ জিৰণি লৈছে, আৰু সেই এনেকৈ বহি আছোঁ, এইয়া চোফাৰতে বহি পিনি মোবাইলটোকে বোলো চাওঁ অকণমান। আহি পিনি দেখিছোঁ আমাৰ এইগৰাকী একদম ধুনীয়াকৈ শুই আছিলে নহয়, তাইক জগাই পিনি মই টোপনিয়ে ভাঙিলোঁ, সেয়া বহি আছোঁ এনেকৈ আৰু। ৰুটি মাত্ৰ অকল এফাল লৈছোঁ, গোটেইখনো নাই, অকল এফাল ৰুটি খাইছোঁ চাহ।